ভিডিওর কনসেপ্ট মানে এই এনে গোলাব গালি পে গাল শুনে কেলে রে বা কই থাকে দি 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 বাড়ু কো যায় কয় বাল এটু ব্লগ এরিয়া কোন দহত গৈছে কোন দু ব্লগত গৈছে এগরা ক্লিপ সব খেলি মিলি হৈ আছে ভালকে সিজি লগাব লিও ও আজি তয়ো গৈ হৈ গলি মই ভাৰি গলো গমি না পালছা মবে তো বহুত তই তই মোক বহুত ফলো কৰ নাই কৰা তই হে মোৰ পিছত তই পিনিছ মাক সবে ফলো কৰে ও ইউ গৈছা ও ব্লেক এন্ড হোৱাইট ইউ মোক ফলো কৰিলে দেখিছে গাইজ বাই নাই मैं जस्ट आही पाइसलो मोर हरियर पर क्लब प्रेसिडेंट जेरो चली आसे बहुत दूर जाबो लगे आसे अमर यार पर 15 किलोमीटर मान होय माने यार पर पल्टन बाजार लाल माटी पर हेतु कारणे अपमान पिकु नै साकुरी करिलो एनके जाबो लगे तबे हेतु कारणे माने माने एटा वस्तु तो एनका होयसे मोर कारणे म माने एटा काम किनी करि थकते एनका लागे जन म माने की करिलो मान दुबो समय की करिलो बा म केनका एटा डिसिजन हात ललो माने एनका निसना लागे बुझे मैं दुबस दिले एमह लगे जी पारे निजक गटा दी समय आम काम चले नटा बजार नटा बजा एकदम गई पागे लगे तार पास साढ़े चार लगे एकदम कन्टिन्यू दूटा बजा ब्रेक एमह एक ना अलग कस्ट उपाय ना उपाय ना बाकी हरि मैं मोर मेनलि मैं स्पेशलाइजेशन तो मेडिकल हो ना मेडिकल सेक्टर मैं बर्तमान कर ठीक बैदेक मैं खासे ने ना কিন্তু খাইছে ও খাইছে চিকেন খাইছে কেন লাগিলা খাই বঢ়িয়া লাগিলা কেন বনাইছো বঢ়িয়া টি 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 তোর এগ্রিন কেন লাগিছে কো খুব ভাল লাগিছে হ্যাঁ সময় লাগে কেন পার করিছ ন ডক্টর প্রায় একদম পাঁচটা বাজে দুদিন হইছে বৰ দুদিনতে কেন ধৰণৰ ফ্লু ফিল হৈছে তো আগে হৈ উঠি আমি ধৰিগে ভাইটি লগত লৈ যাও आज अंकुरा गल भाईटी मैं अंकुरा ऊल गलो खाई तार पे रूम थकिल फोन चाहिए तार धुनिया के खाना तो खाल खाना खा पे फटोशूट फटोशूट कर मिली शु थी शु उठी तो फुसका मोमो खाम बोली भाविछिलो फुसका खाबने मोमो खाबा मोटो फुसका मारि दिउ नेकि म दुइटा मारि दिउ नेकि कि मारि दे दुइटा ह एया एया आरम्भनि आरम्भनि ए आरम्भनि देखाइसु एटा स्वामी बखिस्तत तेरि होले आमी आको कथा तो बोल जे कालियो जो कालियो जो कालियो जो कथा आसले हे आजि जोंग गयसु कालि बिखेख काम केना मन कारण आमार जवान हो आ दुआनि गांदि कथा आमी तो खाना बहुत दुनिया में এটো কেন নম্বৰ দেখি এটো সেকেন্ড টাইম নেকি মানে তিন নম্বৰ ও তিন নম্বৰ কেৰালা বামগে বামগে কেৰা দুটা আহিছে সাইবাৰ ষ্টাৰ্ট চাৰ চৰা হৈ গল আমি খুব বেছি আহিছো দিৰ যদি তোৰ 6 কিলোমিটাৰ মান আহিছো কোন ইমান খিনি টাইম ইমান টাইম
মিডিয়াম ক্লিপত অকল উমুৱাই যাম ভিডিঅ'ৰ মানে কনচেপ্টটো পাইছো মানে এই এনেকে ভিডিঅ' বনি গ'ল ভিডিঅ'ৰ কনচেপ্টটো মানে এই এনেকে ওলাব গালি পাই গাল মানে আমি ঘৰ পামগে 12টাত চাগে তোমালোকে খোৱা মানে আমি খোৱা গৈছো কেলে ৰুমালি মানে অঁ তেতিয়াহ'লে আমাৰ কামৰ সমাপ্তি হ'ল বৰ্তমান সময় হ'ল 12টা বাজিলে চাগে 12টা বাজি হ'ল বাইদেউ তই কেনেকুৱা পালি এইডাল কিবা এটা কৈ দিয়ে কিন্তু সোনকালে কৈ দিবলৈ কামৰ ব্লগত কিবা এটা কম ইৰুদা তাৰপিছত আমি বহুত দিনৰ মৰ আজি লাষ্ট কেতিয়া নেক্সট ইয়েৰ হয় লাষ্ট ইয়েৰ হয় লাষ্ট ইয়েৰ আছিলোঁ সেইটো কাৰ কামলৈ খালি সেইটো নহ'ল আৰু এতিয়া আমি প্লেনিং কৰিছোঁ দুটাই কি কৰে বাকী মোৰ দুটাৰ কাৰণে ভাল লাগিছে এতিয়া ভণ্টিৰ গানটো আগে উলিয়াই দিওঁ বুলি ভাবিছোঁ তাৰপিছত জ্ঞানদেৱৰ দিম ঠিকে আছে ঠিকে আছে বাকী ভালে আছা তেওঁলোকে যোগাযোগ কৰিব পাৰে দেই আমাৰ মিৰুদাৰ লগত বোলা বোলা হৈ যাব ৱাও হাউ বিউটিফুল আমি কলা যদিও মানে আমি এইটো নলওঁ এনেকৈ নলওঁ এইখন পাহৰিলোঁ যে এখন এনেকৈ খেলে বোলো এনেকৈ
চলো এইফালে ওলাই দিওঁ। মই আকৌ ভকত নাজানো নহয়।